আমাৰ বহুত ডাঙৰ উদ্ধাৰ হল নহলে আমাৰ বুঢ়া ভাতে নাখা নহয় তোমালোকৰ নিচিনা এজাহঁতক ভাত নিদিয়ালৈকে চিন্তাধাৰাবোৰ আদিম যুগৰ মানুহৰ নিচিনা চোন বৰ ভাল লাগিলে দেই আপোনালোকৰ ঘৰলৈ আহি আহা অ মগনীয়া ভগৱান দেৱতা ইয়াতে বহা আৰু আহাৰ গ্ৰহণ কৰা

নিশ্চয় নিশ্চয় মই আহি থাকিম আহি থাকিম মাজে সময়ে মোৰ যেতিয়া একদম বহুত ভোক লাগি যায় সেই ইয়ালৈকে গুচি আহিম আৰু বহুত বহুত ধন্যবাদ এতিয়া মই যাওঁহে কি ভেবালগি ৰখি আছ যা মকনীয়া দেৱতাজনক অকণমান আগবঢ়াই থৈ আহ ছে বলক এতিয়া বাহিৰলৈ

গৈ আহিবি আৰু ভালকৈ কৰিবি বিয়া লাইভটো আছিলো এতিয়া বিয়া হোৱাৰ লগে লগে

আগলৈ আৰু ধুনীয়া ধুনীয়া প্ৰাকৃতিক দৃশ্যবোৰ চাবলৈ পাবা ব'লা তোমাক মই আজি ৰাজ্যখনকে দেখুৱাই দিওঁ কালিতো আমি আমেৰিকা যামেই বিয়া পাতিছিলা বুলি শুনিছিলো হে এতিয়া কইনাক হে গাঁও ফুৰাব লৈ আনিলা মানে

ইমান ভৰি ডাংখাই থাকে ডাঙৰ কৰে আমাৰ ৰাজ্যখনৰ সকলোখিনি

কি হসা কি নেকি মই এনেকে তপস্যা কৰি থকা কটু দেখি পোৱা নাই নহয় কেৱল হুনি থাকো আৰু টিভি সিবি দেখি থাকো বলক সে আপুনি মোক দেখাই দিওক বলক না জংগললে আহিছো যেতিয়া বলক সালং গৈ কো দাও কালি কালিকে দেখো আমি আমেৰিকা যাম গৈ সাবলে না পামে বলক না প্লিজ বলক বলক মোক দেখাই দিওক বলক বলা বলা কিয় নে দেখাম ন মই এন ধৰণৰ হন্যাকি বহুত সন্মান কৰো কিমান যে কষ্ট ভুকৰ এনেকে তপস্যা কৰি থাকে তেওঁলোকেহে জানে কেৱল কতো দেখা নাছিলো দেই আপোনালোকৰ গাওঁ এই জংঘলখনতে দেখিছো দেই মই গাওঁ নহয় ৰাজ্য ৰাজ্য ৰাজ্যখনতে দেখিছো কি অ' তুমি আমাৰ গাঁৱৰ সন্যাসীবোৰ অপমান কৰিছা নেকি আমাৰ গাঁৱৰ সন্যাসীবোৰে এনেধৰণৰকে তপস্যা কৰে তেতিয়া মনে যি বিচাৰে যি পাব বিচাৰে সকলোবোৰ পাই যায় সেইকাৰণে তুমি নেহাঁহিবা আৰু এনেকে অপমান নকৰিবা হ'ব ঠিক আছে মই ফটো তুলি দিম আৰু তুমি দুখ কৰি নাথাকিবা মই তোমাক খং কৰা নাই নহয় যোৱা সন্য়াসীজনৰ ওচৰত আহিছে দেই মোৰ বৰ মম লগা পাইছে ৰক্ষা দেই উৰি গল উৰি গল মাখিজনী এতিয়া ভালকে তপইচা কৈ থাকিব পাৰিব সন্ন্যাসীজনে

মোৰ মনৰ কি জান

কি তই মোৰ আইফোন দিব পাৰিবি নেকি মোক দুটা আইফোন লাগে এটা মোৰ কাৰণে আৰু এটা হে মোৰ মানুহজনীৰ কাৰণে যদি দিব পাৰ ক একেতে দিব পাৰিব কিয় দিব নোৱাৰিব একেতে হৈছে এই ৰাজ্যখনৰ ৰজাৰ পুত্ৰ আৰু অৰ্থাতে তেওঁ ৰজা আৰু মই ৰাণী আমাৰ কালি বিয়া হৈছে হে আৰু আপুনি আজি আমাৰ অভিহাব দিছে হ'তি ৰাজ্যখনৰ ৰজা ৰাণী হয় নেকি কিন্তু মোৰ তোটো কটো দেখা নাই আপুনি এই ফাল্টু কথাবোৰ কৈ থাকিব নালাগে আইফোন কেইটালৈকে কওক আৰু আমাক আগৰ ৰূপত লৈ আনক মিছা মিছিকে আমি এই জংঘললৈ আহিলো এইজনীয়ে কলে সাধু বাবা নাই দেখা তাকে দেখাবলৈ আনিছিলোঁ আৰু আপোনাৰ নাকত মাখি এটা পৰিলে কষ্ট পাব বুলি তাকে মাখিটো আঁতৰাই আছিলোঁ আৰু আপুনি সাৰ পাই আমাক অভিশাপ দিলে আমাৰ আগৰ ওপৰত লৈ আনক দেই জল্দি জল্দি কিন্তু মই যাক যাক আজিলৈকে অভিশাপ দিছোঁ তাক কেতিয়াও মই আকৌ যি অভিশাপ দিলোঁ তাৰ পৰা আকৌ মুক্তি কৰিব নোৱাৰোঁ সেইটোৱে মোৰ ডাঙৰ সমস্যা কিন্তু তহঁতি দুটা নিজে আগৰ ৰুপত আহিব পাৰিবি সেই সমস্যাৰ সমাধান আছে মোৰ ওচৰত অ কুকুৰ সাধু বাবা সোনকালে কি সমাধান আছে সোনকালে ক আমি আগৰ ওপৰত আহিব লাগে কাউৰী হৈ পিনে গোটেই জীৱন থাকিব নোৱাৰো নহয়

আইফোন লাগে সাধু বাবা বাল তো দিম হেৰি হেৰি এ হো হো লোৱা কিবা খাই আছে বলকছ উছলে যাও কিবা খোৱা বসে দলিয়া দিব পাৰে তাকে খাই আপি মানুহ হৈ যাব পাৰিম বলকছ উছলে যাও বোলা বোলা কোন বোলা বি এ কাউৰি কিটা ইমা কলা কলা ও দেখিব কানে কেনেকুৱা কেটা এ কেটা আমাৰ বস্তুখিনি দেখি পিনা খাবলৈ আহিছে উছলে কলিয়া কাউৰি মগনীয়া ভাত এসাঁজ খাম কতে মৰু মই সদায় সদায় একেখিনি কান্দকে দেখিয়ে থাকিব লাগে ভাত চাত বনাম সেই মগনীয়া কাৰোবাৰ আহিলে লগত খাম বুলি ৰখি থাকিব খং কৰি থাক আমাৰি সেইকাৰণে বেলেগ এজনৰ লগত ভাত খাবলৈ মন যায় শুনিছে এই বুঢ়া বুঢ়ীকেইটাক দেখিছো যে তালৈকে যাওঁ বলকচোন কিবা চাউল দলিয়াই দিয়ে নেকি বাৰু বলকচোন নহলে গোটেই দিনটো বুঢ়াৰ লগে থাকিলে হলে ৰব ৰব মই আনিছো ৰবি দে তহঁতি ৰবি ৰবি আমাৰ বুঢ়ীয়ে ভিতৰত সেই ভাত আনিব গৈছে ভাত অকণ অকণ খাই যাবি দেই ভাত খাবলৈ ঠিকে কৈছা দুখীয়া মানুহৰ অন্তৰ সদায় ডাঙৰ থাকে আৰু বহল থাকে দুখীয়া ঘৰত প্ৰৱেশ কৰিলে ভাতকেইটা বাদ দি আৰু বেলেগ বস্তু একো নাই ভাতকেইটা খা আৰু

একো ভয় নাখাব আমাক অভিহাপ দি থৈছিলে আৰু আমি এনেকৈয়ে গাঁৱৰ মানুহ চবৰ ঘৰলৈকে গৈছিলোঁ আৰু যদি কোনোবাই খাবলৈ দিয়ে তেতিয়া আমাৰ এই অভিহাবটো ভংগ হ'ব সেইকাৰণে চবৰ গাঁৱতে ঘূৰি ফুৰিছিলোঁ কিন্তু কোনো দিয়া নাছিলে আপোনালোকৰ অন্তৰকেশৰ সঁচাকৈ ইমান ডাঙৰ আৰু আপোনালোকে খাবলৈ দিলে আৰু আমি এতিয়া খাই পিনি সেই আমাৰ অভিহাৱ ভংগ হ'ল

মোৰ মানুহজনী আজি বৰ মনটো ভাল লাগি গ'ল দেই মোৰ